নগা ডিমৰগুৰিত পোৱা এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে আৰু দাম্পাৰ খুন্দা এটা জিৰণি চৰা সম্পূৰ্ণ ভাঙি পৰিছে মই দেখুৱাইছো ইয়া নগা ডিমৰগুৰিৰ পৰিৱেশ ডিমৰগুৰিত এই যি স্থানত এই থকা জিৰণি চৰাটোত আহি পেলাই এখন দাম্পাৰে খুন্দা মৰাৰ ফলতেই দুগৰাকী লোক আহত হৈছে আৰু এই ঘটনাক লৈ পোৱাই নগাত ডিমৰগুৰিত তৰ্ক পৰিস্থিতি হৈছে মই ইয়াৰ স্থানীয় লোক আছে আপোনালোকৰ প্ৰত্যক্ষদৰ্শী মই আপোনাৰ আপুনি ইয়াত আছিল দেখি সময়ত কোনোবা মই দেখুৱাইছোঁ বৰ্তমান ইয়াত যিহেতু ইয়াৰ পৰা যান বাহন আৰক্ষীয়ে বৰ্তমান যান জঁট মুকলি কৰাৰ চেষ্টা কৰিছে আৰু মই দেখুৱাইছোঁ যে এইটো যি জিৰণি চৰা চাব পাৰে ধ্বংসস্তূপত পৰিণত হৈছে ইয়াত দুগৰাকী ব্যক্তি আছে দুয়োগৰাকীয়ে অতি গুৰুতৰভাৱে আহত হৈছে আৰু এগৰাকীৰ অৱস্থা অতি সংকটজনক মহেন্দ্ৰ নাথ নামৰ ব্যক্তিগত অৱস্থা অতি সংকটজনক আন এগৰাকী ব্যক্তি চকৰিকাৰ বুলি জানিব পৰা গৈছে এগৰাকী ব্যক্তি ইয়াতে মুচি আছিলে আৰু মই দেখুৱাইছোঁ বৰ্তমান আৰক্ষীয়ে ইয়াত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিছে মই দেখুৱাইছোঁ যি পুৱাই ডিমৰগুৰিত এক উত্তপ্ত পৰিস্থিতি হ'ল আৰু একাংশ ৰাইজ ক্ষোভিত হৈ পৰিছিল যাৰ পৰিপ্ৰেক্ষিতত দেখিবলৈ পোৱা গৈছে যে আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী নিয়োগ কৰা হৈছিলে নগাঁৱৰ অতিৰিক্ত আৰক্ষী অধীক্ষক আছে নগাঁৱৰ অতিৰিক্ত আৰক্ষী অধীক্ষক অপৰাধ শাখাৰ আমি তেওঁৰ পৰা যেতিয়া চেষ্টা কৰিম আৰু যিহেতু আমি দেখুৱাই আছোঁ যে ইয়াত দুগৰাকী ব্যক্তি এখন দাম্পাৰে আহি পেলাই খুদিয়াইছিলে এটা জিৰণি চোৱাত তাত দুগৰাকী ব্যক্তি আছিলে এগৰাকী মুচি আছিলে তেওঁ ইয়াতে থাকে আৰু বাকী আন এগৰাকী ব্যক্তি তাত বহি আছিলে তেওঁ আন ঠাইলৈ যাবলৈ আৰু আহি পেলাই দাম্পাৰখনে তীব্ৰবেগী দাম্পাৰখনে আহি খুন্দিওৱাৰ ফলত এই ঘটনা সংঘটিত হয় দুয়োগৰাকী ব্যক্তি আহত হৈছে দুয়োগৰাকী ব্যক্তি গুৰুতৰভাৱে আহত হৈছে ইয়াৰে এগৰাকীৰ অৱস্থা অতি সংকটজনক হোৱাৰ বাবে তেওঁক ইয়াৰ গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে আৰু আমি দেখুৱাইছোঁ বৰ্তমান আমি জানিবলৈ চেষ্টা কৰিম বৰ্তমান যিহেতু এজন ব্যক্তিৰ অৱস্থা অতি সংকটজনক তেওঁক গুৱাহাটীলৈ প্ৰেৰণ কৰে তেওঁৰ নাম মহেন্দ্ৰ নাথ আৰু যিহেতু যথেষ্ট ৰাইজ ক্ষোভিত হৈ পৰিছিল সেই আৰক্ষী আৰু অৰ্ধকাৰী বাহিনী নিয়োগ কৰা হৈছিলে নগাঁও অতিৰিক্ত আৰক্ষী অধীক্ষক অপৰাধ শাখাৰ পাৰ্থপ্ৰতিম শইকীয়া আছে আপোনাৰ দুগৰাকী আহত হৈছে হয় হয় দুগৰাকী আহত হৈছে আমি অলৰেডি মেডিকেললৈ নিছোঁ তেওঁলোকৰ চিকিৎসাৰ ব্যৱস্থা কৰিছোঁ গাড়ীখন আমি অঁতৰাই নিছোঁ বাকী এতিয়া ট্ৰেফিকটো অলপ ক্লিয়াৰ কৰি লওঁ এতিয়া পৰিস্থিতি শান্ত হৈছে নিশ্চয় মই দেখুৱাইছোঁ হাঁহি আছে বুজিছে ছাৰ সি মাৰি লৈছে দুটা মানুহ মাৰি লৈ পেলাই আকৌ হেডফোন লগাই সি হাঁহি আছে আপোনাৰ দাম্পাৰ হ'ব পাৰে চাগে ছাৰ এইটো গম নাপাওঁ আমি বাৰু অৱস্থা বেয়া মানুহকেইজন এই অৱস্থা এজনটো ঢুকালে আপোনাৰ এজন আপোনাৰ ভৰিটো ভাঙিছে আপোনাৰ নিশ্চয় মই এটা কথা ক'ব লাগিব যে বৰ্তমানেও যিগৰাকী ব্যক্তি তেওঁ মৃত্যু হোৱা নাই তেওঁ এতিয়াও তেওঁক উন্নত চিকিৎসাৰ বাবে গুৱাহাটী মেডিকেল কলেজত প্ৰেৰণ কৰা হৈছে কিন্তু পুৱাই দাম্পাৰ চালকৰ দৌৰাত্মৰ বাবে নগাঁও ডিমৌগুৰিত এক উত্তপ্ত পৰিস্থিতি সৃষ্টি হ'ল আৰু মই দেখুৱাইছোঁ বৰ্তমান যিটো জিৰণি চৰা যিটো দাম্পাৰে ভাঙি দাম্পাৰৰ খুন্দাত বৰ্তমান ধ্বংসস্তূপত পৰিণত হৈছে সেই জিৰণি চৰাটো ইয়াৰ পৰা চাফা কৰি পথছোৱা মুকলি কৰিবলৈ বৰ্তমান নগাঁও জিলা প্ৰশাসনে চেষ্টা কৰিছে আৰু এই ঘটনাক লৈ পুৱাই নগাঁৱৰ ডিমৌগুৰিত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল কিমান পাৰ হোৱা নাই আইন কোনো হাতত নোহোৱা নাই